সকলকে স্বাগতম জানাইছো। এতিয়ালৈ যদি আপুনি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰি লোৱা। আহা আমি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই লৈ আহিছোঁ ক্লাছ ইলেভেনৰ এডভান্স আসামিছৰ যিটো ছেকেণ্ড গদ্য আছে শিৱৰ কৃষি কৰ্ম, নাম সৰস্বতীয়ে দ্বাৰা ৰচিত এই কবিতাটোৰ যিসমূহ কুৱেশ্যন এনচাৰ হ'ব পাৰে, 100% কমন কুৱেশ্যনবোৰ আমি ইয়াত আলোচনা কৰিম। বলা তেন্তে পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে ছাবস্ক্ৰাইব কৰি দিবা। ইয়াতে কি দিয়া আছে চোৱা। পদ্ধতিৰ অন্তত শিক্ষাৰ্থীসকলে তলত উল্লেখ কৰা কথাখিনি জানিবলৈ সক্ষম হ'ব। শিৱৰ বিভিন্ন নাম যেনে কীৰ্তিবাস, কুণ্ডমালী, এইবোৰ তোমালোকে পাঠৰ দ্বাৰা জানিব পাৰিবা। ৰাম সৰস্বতীক অসমীয়া সাহিত্যত অসমীয়া ব্যাস ৰূপে জনা যায়। ৰাম সৰস্বতীয়ে বদকাব্য নামৰ এবিধ সাহিত্যৰ ৰচনা কৰিছে। নৰ নাৰায়ণ ৰজাৰ নিৰ্দেশত মহাভাৰতৰ ওপৰত ভাঙনি কৰিছিল। তাৰপিছত দি আছে চোৱা, এই অধ্যায়টোৰ পৰা যোৱা 10 বছৰত অহা সৰু ডাঙৰ প্ৰশ্নবোৰ চাই লওঁ, মই ধুনীয়াকৈ দেখাই দিওঁ, তোমালোকে লিখি ল'বা, তাৰপিছত ইয়াৰ পৰা কমন পৰিব। আহা তেন্তে আমি এতিয়াই আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। 1 নম্বৰৰ আৰ্হি প্ৰশ্ন আৰু উত্তৰ কি দি আছে চোৱা। শিৱৰ কৃষিকৰ্ম কবিতাংশৰ কবিগৰাকীৰ নাম লিখা। এনচাৰ লিখিবা তোমালোকে, ৰাম সৰস্বতী। 2 নম্বৰ প্ৰশ্নটো দি আছে চোৱা, শিৱৰ কৃষিকৰ্ম নামৰ কবিতাংশৰ উৎস গ্ৰন্থ কি। 1 নম্বৰ আহিব পাৰে, এনচাৰ লিখিবা ভীম চৰিত্ৰ। শিৱৰ 3 নম্বৰ চোৱা, শিৱৰ গৰখীয়াগৰাকীৰ নাম কি, তোমালোকে লিখি এনচাৰ লিখিবা ভীম। এতিয়া 4 নম্বৰটোলৈ মন কৰা কি দি আছে, ভীমক অন্য কি নামেৰে জনা যায়, বিকুদৰ নামেৰে জনা যায়। 5 নম্বৰটো চোৱা, ৰাম সৰস্বতী কোন যুগৰ কবি, শংকৰী যুগৰ কবি। 6 নম্বৰটো চোৱা, অসমীয়া ব্যাস নামেৰে কোনগৰাকী কবিক জনা যায়, এনচাৰ লিখিবা তোমালোকে ৰাম সৰস্বতীক। 7 নম্বৰটো চোৱা, ৰাম সৰস্বতীয়ে কোন ৰজাৰ নিৰ্দেশত মহাভাৰতৰ পৰৰ অনুবাদ কৰিছিল, এইটোৰ এনচাৰ লিখিবা তোমালোকে কোচ ৰজা নৰনাৰায়ণৰ। 8 নম্বৰটো চোৱা, ৰাম সৰস্বতীয়ে মহাভাৰতৰ বন পৰ্বৰ আধাৰত ৰচনা কৰা সাহিত্যবিধৰ নাম কি, এনচাৰ লিখিবা বোধকাব্য। 9 নম্বৰটো চোৱা, ৰাম সৰস্বতীয়ে ৰচনা কৰা বোধকাব্য এখনৰ নাম লিখা, এনচাৰ লিখিবা শতাশুৰ বধ। এতিয়া মন কৰা 10 নম্বৰটোত কি দি আছে, সংস্কৃত গীত গোবিন্দ কাব্য ৰচক কোন, এনচাৰ লিখিবা জয়দেৱ। 11 নম্বৰটো চোৱা, জয়দেৱৰ গীত গোবিন্দ কাব্যখন কোনে অসমীয়া ভাষালৈ অনুবাদ কৰিছিল, এনচাৰ লিখিবা তোমালোকে ৰাম সৰস্বতীয়ে। 12 নম্বৰ কুৱেশ্যনটোলৈ মন কৰা, খোপাখুবি কি, এনচাৰ লিখিবা জনবিশ্বাস মতে এহাল ভূত ভূতনি। 13 নম্বৰ কুৱেশ্যনটোলৈ মন কৰা, মুণ্ডমালী কাৰ নাম, মুণ্ডমালী হৈছে শিৱৰ নাম। 14 নম্বৰটো কুৱেশ্যনটোলৈ মন কৰা, কীৰ্তিবাস শব্দ অৰ্থ লিখা, এনচাৰ লিখিবা কীৰ্তি মানে বাঘৰ ছাল, বাঘ মানে বস্ত্ৰ, অৰ্থাৎ বাঘৰ ছাল বস্ত্ৰ হিচাপে পৰিধান কৰোঁতা মহাদেৱ। 2 নম্বৰৰ আৰ্হি প্ৰশ্ন আৰু উত্তৰ ইয়ালৈ মন কৰা। এতিয়া 2 নম্বৰকৈ পাবা, 2 নম্বৰকৈ আহিব এইবিলাক কুৱেশ্যনত চোৱা, ৰাম সৰস্বতীক কি কি আখ্যাৰে বিভূষিত কৰা হয়, এনচাৰ লিখিবা অসমীয়া ব্যাস, মহাভাৰতৰ কবি, বোধকাব্য ৰচক। এতিয়া মন কৰা কুৱেশ্যন নম্বৰ 2, শিৱৰ আন আন 2টা নাম লিখা, ভোলানাথ শংকৰ। 3 নম্বৰটো চোৱা, শিৱই মাটি আৰু কঠীয়া কাক কাক খুজিছিল, এনচাৰ লিখিবা শিৱই বাসৱক মাটি আৰু কুবেৰক কঠীয়া খুজিছিল। এতিয়া মন কৰা কুৱেশ্যন নম্বৰ 4, শিৱৰ নষ্ট হোৱা খেতিৰ পৰা কি কি ধানৰ সৃষ্টি হৈছিল, এনচাৰ লিখিবা আহু ধান, শালি ধান,
আহু আৰু শালি বুলি দিয়া আছে, ইয়াত আহু আৰু শালি লিখিলে হ'ব। 5 নম্বৰ কুৱেশ্যনটো চোৱা, শিৱৰ খেতি প্ৰথমবাৰ কিদৰে নষ্ট হৈছিল? এনচাৰ লিখিবা, ধুনীয়াকৈ দিয়া আছে ইয়াত। প্ৰথমবাৰ শিৱই খেতি কৰাৰ পিছত পাৰ্বতীক মানা কৰা স্বত্তেও মনে মনে পাৰ্বতীয়ে পকা ধান চাবলৈ গৈছিল। শিৱৰ নদন বদন খেতি দেখি পাৰ্বতীয়ে উখ আখ উচ্চাৰণ কৰিছিল আৰু সেই শব্দৰ পৰা খোৱা শোবাশুবিৰ সৃষ্টি হৈ সিহঁতে খেতিডৰা পুৰি নষ্ট কৰিছিল। এতিয়া মন কৰা 3 বা 4 নম্বৰৰ আৰ্হি, প্ৰশ্ন আৰু উত্তৰবোৰ। ইয়াতে 1 নম্বৰতে দিয়া আছে চমুটোকা লিখা ভীম, কনমতে খনমতে দিয়া আছে শোবাশুবি, গতে দিয়া আছে কুবেৰ। মই সম্পূৰ্ণখিনি পঢ়ি নিদিওঁ, তোমালোকক মই দেখাই দিম, ধুনীয়াকৈ লিখি ল'বা, পঢ়ি দিলে ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেয়েহে চোৱা ধুনীয়াকৈ মই দেখাই দি আছোঁ। কনমতো ভীম, ইয়াত ধুনীয়াকৈ লিখা আছে, লিখি ল'বা চাই চাই। 2 নম্বৰ খ নম্বৰতে আছে খোবাখুবি, ভূত বতনিশালৰ বিষয়ে ধুনীয়াকৈ লিখিবা। 3 নম্বৰতে আছে কুবেৰ। এতিয়া মন কৰা 2 নম্বৰ কুৱেশ্যনটো কি দি আছে, শিৱই কি কাৰণে ধানৰ মুঠিত জুই দিছিল? ইয়াত ধুনীয়াকৈ বৰ্ণোৱা আছে, বৰ্ণনা নাই আৰু ধুনীয়াকৈ লিখিব পাৰা, তোমালোকে নিজৰ ভাষাত বনাব নালিখিবা, বুজি কিনে ইয়াৰ পৰা পঢ়ি লোৱা। 3 নম্বৰটো চোৱা, এতিয়া ব্যাখ্যা কৰা। পাৰ্বতী বোলৈ মই পালো পৰিমাণ, তোমাৰ খেতিৰ প্ৰভু এহি মান ধান। ইয়াত ধুনীয়াকৈ ব্যাখ্যা কৰা দিয়া আছে, 3 বা 4 নম্বৰ আহিব, তোমালোকে লিখিবা, বহুত ধুনীয়াকৈ লিখি ল'বা। এতিয়া 6 নম্বৰটো, নিন্দা গয়া অচেতনভাৱে থাকে পৰি, ধুন্দা কাকে চাৰিফালে খুটিয়াই বেহি। 4 বা 3 নম্বৰ আহিব, ধুনীয়াকৈ চাই লোৱা, কিবা ডাউট থাকিলে কমেণ্ট কৰিবা, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। গ নম্বৰটো চোৱা, ধান নাই ভাংগৰ পতিয়া আছা দুলি, ভাংগক ধৰিছে তোৰা পঞ্চামৃত বুলি। খুব ভাল লাগে কবিতাটো পঢ়ি, হয়নে বাৰু? এনচাৰবোৰো খুব ধুনীয়াকৈ দি আছে ইয়াতে, প্ৰশ্নবোৰো ভাল, তোমালোকে খালি পঢ়িলে হ'ল। এতিয়া আহি গ'ল 5 নম্বৰৰ আৰ্হি, প্ৰশ্ন আৰু উত্তৰ। 5 নম্বৰ বুলি দীঘল নাভাবিবা, ইয়াত ধুনীয়াকৈ চুটিকৈ দিয়া আছে, মেইন কথাখিনি ইয়াত লিখা আছে, তোমালোকে এইখিনি লিখিলেই সম্পূৰ্ণ মাৰ্কছ পাই যাবা। 2 নম্বৰটো চোৱা, শিৱৰ খেতি কেনেদৰে নষ্ট হৈছিল, ইয়াৰ পৰিণতি কি হ'ল, লিখি লোৱা ধুনীয়াকৈ বঢ়িত। এনচাৰবিলাক 4-5 বাৰকৈ পঢ়িবা, বুজিবলৈ চেষ্টা কৰিবা, তাৰপিছত বনাই বনাই লিখি দিবা নিজৰ ভাষাৰে। 3 নম্বৰটো কি দি আছে, কি পৰিস্থিতিত শিৱই খেতি কৰিবলৈ সন্মত হৈছিল, শিৱৰ কৃষি কৰ্মৰ এটি বৰ্ণনা দিয়া। 5 নম্বৰ আহিব পাৰে, তোমালোকে চাবা। 4 নম্বৰটো চোৱা, পাতিৰ মাজেদি শিৱৰ লৌকিক ৰূপটো কিদৰে ফুটি উঠি ওলাইছে, ইয়াতে চোৱা বৰ্ণনা কৰা। এনচাৰটো ইয়াত ধুনীয়াকৈ আছে, লিখি লোৱা। 5 নম্বৰ কুৱেশ্যনটো চোৱা, এইবাৰ ৰাম সৰস্বতীৰ সাহিত্য কীৰ্তি সম্পৰ্কে আলোচনা কৰা। 5 নম্বৰ আহিব, ধুনীয়াকৈ লিখি ল'বা ইয়াৰ পৰা। যদি কিবা ডাউট থাকে কমেণ্ট কৰিবা, ভিডিঅ'টো যিমান পাৰা বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰা, ভিডিঅ'টো লাইক কৰিবা আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তেন্তে আজি ইয়াতে সামৰণি মাৰিলোঁ, আজিৰ ভিডিঅ'টো ইমানেই আছিল, নেক্সট আকৌ 15টা নতুন ভিডিঅ'ত আমি লগ পাম। থেংকছ ফৰ ৱাচিং, ভিডিঅ'বোৰ যিমান পাৰা লাইক কৰিবা, তেতিয়াহে আমি নতুন নতুন বনাবলৈ উৎসাহ পাম আৰু তোমালোকৰ বাবে নতুন নতুন ভিডিঅ'বোৰ লৈ আহিব পাৰিম। লাইক নকৰিলে আমিতো গম নাপাওঁ নহয়, লাইক কৰিলে আমাৰো ভাল লাগে, তেন্তে লাইকটো কৰি দিয়া এতিয়াই।